Hello everyone, moi Anamika. Punarbar mur channel or notun eta blog lo apnaluk sokoluke welcome janaisu. Ki khobor apnalukor baro? Aha koru apnaluk sokolu bhale ase. Aji fancy bazar le goi asu. Apnalukoku logote loi ja. Video to sai thakibo hekholoike. Bolokson tenhale ajir blog to start kori diu. Asu kebot mur logot ahise mur ejoni friend. আহি পালো ফেন্সি বাজার বহুত ভিড় আছে আজি যেহেতু দুর্গা পূজা আহি আছে হেবাবে আহি হোমাইছে এখন সানগ্লাসৰ দোকানত মই মো সানগ্লাসৰ পাহৰি আহিলো আৰু আজি ইমান ৰোদ দিছে নহয় এজো ললো ফাইনালি আজি বহুত বেছি ভিড় ফেন্সি বাজারত পুরা ভিড় এতিয়া আমি আহিছো রাধা বাজার মেখেলা চাদর কিনিবলৈ বজাৰ গলিৰ এখন দোকানত সোমাইছো ইয়াতে ধুনিয়া ধুনিয়া কিছুমান মেখেলা চাদৰ আছে কালৰবোৰ ইউনিক ইউনিক হয় আমি মিক্স পাটৰ মেখেলা চাদৰ চাই আছো মেখেলা চাদৰ লোৱা হৈ গল এতিয়া আমি আহিছো ৰেডিমেড ব্লাউজ সবলে আজিকালি ৰেডিমেড ব্লাউজবোৰ খুব ধুনীয়া ধুনীয়া ওলাইছে মিটাৰ কাপোৰৰ দোকান এখনত আহিছো সেলৱাৰ পিচ চিলাবৰ কাৰণে কাপোৰ লবলৈ ইয়াতে আপোনালোকে নেটৰ ভেলভেট কটন সকলো ধৰণৰ কাপোৰৰ পিচ পাব ইয়েৰিং সবলে এইবিলাক ইয়েৰিং সব 20 টকা দাম ধুনীয়া ধুনীয়া আছে ধুনীয়া ধুনীয়া কিছুমান চিলভাৰ জুৱেলাৰী ওলাইছিলে আজিকালি চিলভাৰ জুৱেলাৰীবিলাক চলিছে
Finally, we are going to go to the food to play with it. Then, we will eat it. We এতিয়া আপোনালোকক দেখাও মই আজি কি কি কিনিলো প্রথমে কিনিলো এটা নেকপিস সিলভার কালার হয় এনেকুয়া হয় দলফালে হৰ হৰ কয়েন টাইপৰ এনেকা টাইপৰ হয় এডাল লৈছে 150 নেক্সট ললো এজৰ ইয়াৰিংস এজৰ হোৱাইট এণ্ড গোল্ডেন কালৰ হয় হোৱাইট হৰ হৰ মনি মনি টাইপৰ আছে আৰু গোল্ডেন কালৰ ষ্টোন আছে উছৰ পৰা বহুত ধুনিয়া হয় ইয়াৰিংসৰ Mekhela chador hog ba hari hog salwar sabor logote mili jabo yare dam to 100 loisile pajur golden ghoronia hoy eneko kisman earrings khub solise ajkali khub bhal lage Mekhela chador hog ba kurta sabor logote mili jabo ejur 50 rupees loisile aru lalo ejur ekdom plain white color hoy ejur আৰু ললো এজৰ মেখেলা চাদৰ মিক্স পাটৰ হয় এজৰ সিলভাৰ গুণা আছে আৰু কালৰটো একদম লাইট গ্ৰীন কালৰ হয় কালৰটো মোৰ খুব ভাল লাগিলে আৰু আজিকালি সিলভাৰ গুণাৰ মেখেলা চাদৰবোৰ একদম ট্ৰেণ্ডত আছে লৈছে 1800 টকা মিক্স পাটৰ উকা ৰিহা এখন ললো পুৰা ৰেড কালৰ হয় আৰু পাৰি বিলাক গোল্ডেন কালৰ আৰু এখন লৈছে 250 তার পিছত ললো প্লেইন হোয়াইট কালার এটা পেন এটো 450 লৈছে নেক্সট ললো এনেকৰ কিছমান খাৰো এটো হোয়াইট কালার হয় এনেকৈ এটা ৰেডিমেড খোপা ললো আপোনালোকৰ যদি মুৰ দৰে খোপা বানিবলে প্ৰবলেম হয় তেতিয়া এনেকৈ কিছমান ৰেডিমেড খোপা লগাব পাৰে ধুনিয়া লাগে একেবাৰে ইজি হয় জাস্ট চুলিটো বান্ধি ওপৰত লগাই দিলে হৈ গল Friends, Azir blog to my attend Kurisu, Ahakur Apunalkor site, Palagile, Jedi Palagile, like, comment, share, and subscribe Kuribolo in Apahoribo, Punolokpamita Notun video Hote, Azilayahu. Bye bye.